Hello guys, welcome back to my YouTube channel. আজি আপোনালোকক কম্পেৰিজন ভিডিও লৈ আহিছো মই আপোনালোকৰ মাজলৈ। বন্ধুসকল আজি আপোনালোকক কম্পেৰিজন কৰি দেখাম Vivo y21 আৰু Realme c35। বন্ধুসকল দুইটা ভেৰিয়েণ্টে 4GB and 64GB ভেৰিয়েণ্ট আৰু কোনটো মডেল আটাইতকৈ বেষ্ট হয় আৰু কোনটো মডেল আপোনালোকৰ কাৰণে বাজেট হ'ব আৰু কোনটো মডেল আপোনালোকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব সেই ভিডিওটো এখলৈ জনাম মই। আৰু এনে ধৰণে যদি আপোনালোকে অসমীয়া আনবক্সিং ভিডিও চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাবলৈ বন্ধুসকল নাপাহৰিব। বন্ধুসকল মই দুইটা মোবাইলৰে দুইটা ব্ৰেণ্ডৰে আপোনালোকক আনবক্সিং কৰি দেখাইছোঁ আৰু ডেছক্ৰিপশ্যনত মই দুইটা ভিডিঅ'ৰ আনবক্সিং লিংক দুটা দি দিম। আপোনালোকে যদি আনবক্সিং ভিডিঅ'কেইটা চাব বিচাৰে ডেছক্ৰিপশ্যনত আপোনালোকে লিংক দুটা পাই যাব। বন্ধুসকল আপোনালোকক বেছি টাইম নলওঁ আৰু বেছি দেৰি নকৰোঁ, ব'লক আমি বেছিক ডিটেইলছ সৈতে ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি ফাৰ্ষ্টতে আমি দেখা পাইছোঁ বন্ধুসকল দুটা ব্ৰেণ্ড, আৰু এটা হ'ল Vivo, এটা হ'ল Realme c35। বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে Realme c35টো য়েল্লো ফিনিচিঙত আহে আৰু Vivo y21 যিটো মডেল হয় এইটো মডেল আমি মোবাইলৰ কালাৰটো আৰু মোবাইলটোত অলপমান ডিজাইন আমি বক্সৰ ওপৰত দেখা পাওঁ। Vivoটো আমি হোৱাইট কালাৰৰ বক্সটো দেখা পাওঁ আৰু Realmeটো সম্পূৰ্ণ য়েল্লো কালাৰত আমি দেখা পাওঁ। বন্ধুসকল আমি ফাৰ্ষ্টতে এটা এটাকৈ বক্স অপেন কৰিম আৰু বক্সৰ ভিতৰত কি কি আছে সেইও আমি চাব চেষ্টা কৰিম। ফাৰ্ষ্টতে আমি Realme বক্সটো অপেন কৰোঁ। অপেন কৰাৰ লগে লগে বক্সৰ ভিতৰত কি কি দেখা পাওঁ আমি সেই চাম। অপেন কৰাৰ লগে লগে বন্ধুসকল ফাৰ্ষ্টতে আমি দেখা পাওঁ Realme এটা সৰু বক্স যিটোৰ ভিতৰত ডকুমেণ্টেশ্যন আৰু ইউজাৰ মেনু গাইড, আৰু ইয়াতে আমি দেখা পাওঁ চিম ইজেক্টৰ পিনটো। বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে। হ'ব আমি এইখিনি ছাইডত ৰাখোঁ আৰু ইয়াৰ পিছতে বক্সৰ ভিতৰত আৰু কি কি প্ৰভাইড কৰিছে আমি সেও চাম। ইয়াৰ পিছতে বন্ধুসকল আমি দেখা পাওঁ বক্সৰ ভিতৰত মোবাইলটো আমি ছাইডত ৰাখিলোঁ আৰু ইয়াৰ পিছতে আমি দেখা পাওঁ পাৱাৰ এডাপ্টৰ এইটো 18 ৱাট পাৱাৰ এডাপ্টৰ হয়। আৰু ইয়াৰ পিছতে আমি এইটো দেখা পাওঁ ইয়াৰ পিছত আমি দেখা পাওঁ USB Type-C ডাটা কেবল। বন্ধুসকল বক্সৰ ভিতৰত এই প্ৰভাইড কৰিছে, হেডফোন প্ৰভাইড কৰা নাই। এতিয়া আমি আহোঁ বন্ধুসকল Vivo y21 মডেলটোলৈ। এইটো মডেল অপেন কৰাৰ পিছত আমি বক্সৰ ভিতৰত কি কি দেখা পাওঁ সেই দেখাম। বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাই লওক। যদিহে আপোনালোকে অসমীয়া আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল আমি বক্সটো অপেন কৰাৰ লগে লগে ঠিক Realmeৰ দৰে সৰু এটা কভাৰ দেখা পাওঁ, বক্স দেখা পাওঁ। এইটো বক্সৰ ভিতৰত হয়তো আপোনালোকে গম পায় ইয়াৰ ভিতৰত কি আছে, আৰু তথাপিও মই আপোনালোকক আনবক্সিং কৰি পেলাই দেখাই দিছোঁ। ইয়াৰ পিছতে আমি দেখা পাওঁ বক্সৰ ভিতৰত কভাৰ। এতিয়া Realmeত আপোনালোকে কভাৰ নাপাব, কিন্তু Vivoত আপোনালোকে দেখা পাইছে হয়তো এইটো কভাৰ এটা ট্ৰান্সপেৰেণ্ট কভাৰ প্ৰভাইড কৰিছে আৰু ইউজাৰ মেনু গাইড। এইখিনি আমি ছাইডত ৰাখিলোঁ আৰু ইয়াৰ পিছতে বন্ধুসকল আমি দেখা পাওঁ বক্সৰ ভিতৰত মোবাইলটো। বন্ধুসকল আমি এতিয়া দেখা পাইছোঁ মোবাইলটো আমি ছাইডত ৰাখোঁ আৰু বক্সৰ ভিতৰত কি প্ৰভাইড কৰিছে সেও চাওঁ। এইখিনি IMEI নম্বৰকেইটা ছাইডত ৰাখিলোঁ আমি, আৰু ইয়াৰ পিছতে আমি দেখা পাওঁ USB Type-C ডাটা কেবল। বন্ধুসকল USB Type-C ডাটা কেবল আপোনালোকে Realmeটো পাব, এইটো Realme USB Type-C ডাটা কেবল, আৰু লেফ্ট হেণ্ডত মোৰ যিটো আছে Vivo Type-C ডাটা কেবল। দুইটা ব্ৰেণ্ডতে Type-C ডাটা কেবলেই দিছে, আৰু এইটো হ'ল Vivo পাৱাৰ এডাপ্টাৰ 18 ৱাট পাৱাৰ এডাপ্টাৰ। বন্ধুসকল পাৱাৰ এডাপ্টাৰ দুইটাৰে ছেম দিছে, আৰু Realme হওক Vivo হওক দুইটাৰে ছেম দিছে। এইটো হ'ল Realme পাৱাৰ এডাপ্টাৰ 18 ৱাট আৰু এইটো হ'ল Vivo পাৱাৰ এডাপ্টাৰ 18 ৱাট। গতিকে আপোনালোকে দুইটাতে ছেম পাৱাৰ এডাপ্টাৰ পাব। আৰু ইয়াতে কোনটো মডেল বন্ধুসকল বেষ্ট হয় ভিডিঅ'টো শেষলৈকে চাই থাকক, মই আপোনালোকক জনাম, আৰু কোনটো মডেল আপোনালোকে পাৰ্চেছ কৰি কমফৰ্টেবল ইউজ কৰিব পাৰে সেইও আপোনালোকক জনাম। বন্ধুসকল বক্সৰ ভিতৰত একো প্ৰভাইড কৰা নাই, আমি এই বক্স দুটা আমি এতিয়া বৰ্তমান ছাইডত ৰাখি দিম। বন্ধুসকল এতিয়া আমি আহোঁ ফোনটোলৈ। ফোনটো এয়া লুকছ, খুব ধুনীয়া ডিজাইন। দুইটা ফোনেই বন্ধুসকল ধুনীয়া লুকছত বনাইছে আৰু দেখি আপোনালোকৰ ভালেই লাগিব, আপোনালোকে হয়তো চাই আছে। আৰু বন্ধুসকল আপোনালোকে Vivo y21 প্ৰেজেণ্টত এইটো পুৰণি মডেল হয়। আপোনালোকে Vivo y21 যিটো মডেল হয় এইটো মডেল আপোনালোকে এই প্ৰেজেণ্টত ছিংগল ভেৰিয়েণ্টতে পাব, কিয়নো এইটো বহুত পুৰণা মডেল হয়, 4GB and 60 মডেলতে পাব, আৰু কিন্তু আপোনালোকে 1GB আপডেট কৰিব পাৰিব। বন্ধুসকল আপোনালোকে দেখা পাইছে দুটা ভেৰিয়েণ্টে মই আপোনালোকক দেখাই দিছোঁ। এটা হ'ল Realme c35 আৰু এটা হ'ল Vivo y21। Realme c35 আৰু Vivo y21 দুটা। ৰাইট ছাইডত মোৰ Realme c35 আৰু লেফ্ট হেণ্ডত Vivo y21। বন্ধুসকল দুটা ভেৰিয়েণ্টে লুকছ ৱাইজ বহুতেই ভাল হয়। আপোনালোকে পাৰ্চনেল অপিনিয়ন জনাব, আপোনালোকে কোনটো মডেল বেছিকৈ লুকছত বেছি বেটাৰ দেখিছে। আৰু এইটো Realme c35 যিটো লুকছ হয় বন্ধুসকল এইটো অলপ আইফোনৰ দৰে কপি কৰিছে লুকছটো, আৰু বেক চাইডটো এনেকুৱা আৰু ফ্ৰণ্ট চাইডটোৱে বন্ধুসকল। ঠিক আছে, ফোনটো মই অন কৰিম। অন কৰাৰ পিছতে কিছু ডিটেইলছ মই ক'বলৈ চেষ্টা কৰিম বন্ধুসকল। আপোনালোকে হয়তো কিছুমানে এইটো দুটা ফোন ইউজ কৰি আছে, Vivo y21 আৰু Realme c35, আৰু কোনে যিসকলে ইউজ কৰি আছে তেওঁলোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ইয়াৰে পাৰফৰ্মেঞ্চটো কেনেকুৱা হয়। আৰু মই জনাই দিছোঁ বন্ধুসকল, মই যি দুটা ফোন আপোনালোকক আনবক্সিং কৰি দেখাইছোঁ এই দুটা ফোন 4GB and 64GB ৰেমৰে হয়।
আৰু Vivo y21 বন্ধুসকল মই আপোনালোকক MRP টো দেখাব চেষ্টা কৰিম ইয়াৰে MRP আছে আপোনালোকে হয়তো দেখা পাইছে MRP আছে 18000 এটা হয়তো দেখা পাইছে 17999 rupees আৰু আমি যদি Realme যদি চাও Realme MRP আছে বন্ধুসকল 13999 rupees मतलब 4GB and 64GB Vivo তো আপোনালোকে MRP বেছি পাব কিন্তু Realme তো MRP কম আছে কিন্তু দাম দুটো বন্ধুসকল মই আপোনালোকক কৈ আছো ভিডিওটো হেকলৈকে চাই থাকক ভিডিওটো হেকত মই দাম দুটো আপোনালোকক কৈ আছো আমি ফাৰ্ষ্টতে বন্ধুসকল Realme পৰা ষ্টাৰ্টিং কৰো Realme যেটো ট্ৰিপল কেমেৰা আছে ইয়াতে আপোনালোকে ট্ৰিপল কেমেৰা সেটআপ পাব আৰু ইয়াতে Vivo যেটো কেমেৰা আছে ইয়াতে আপোনালোকে ডুৱেল কেমেৰা সেটআপ পাব ইয়াতে আপোনালোকে ডুৱেল কেমেৰা পাব আৰু Realme C30 আপোনালোকে ট্ৰিপল কেমেৰা সেটআপ পাব আৰু যেটো আমি মেইন কেমেৰা যদি কবলৈ যাও বন্ধুসকল Realme C35 যেটো মেইন কেমেৰা হয় 50 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল প্লাস 0.3 মেগাপিক্সেল আপোনালোকে ট্ৰিপল কেমেৰা পাব আৰু Vivo y21 যদি আমি কবলৈ যাও বন্ধুসকল 13 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল দুটা কেমেৰাই আপোনালোকে ইয়াতে পাব আৰু এটো ফ্ল্যাশ হয় আৰু ইয়াতে এটো ফ্ল্যাশ আছে ব্র্যান্ড নেমটো এটা বন্ধুসকল দেখা পাইছে আপোনালোকে ব্র্যান্ড নেমটো বহুত ধুনিয়াকৈ ইয়াতে লিখা আছে ইয়াতে Vivo ব্র্যান্ড নেমটো লিখা আছে আৰু আপোনাৰ Realme ব্র্যান্ড নেমটো লিখা আছে ফোনটো ব্যাক সাইডটো ঠিক আছে আৰু ফ্ৰন্ট সাইডটো ওপেন কৰাৰ লগে লগে আমি দেখা পাওঁ বন্ধুসকল এনেকুৱা আৰু মোৰ লগত যেটা ভেৰিয়েন্ট আছে বন্ধুসকল 4GB and 4GB ভেৰিয়েন্ট হয় অলৰেডি মই আপোনাক ব্যাক সাইডটো দেখাইছো ফ্ৰন্ট সাইডটো দেখাইছো আৰু ফ্ৰন্ট সাইডৰ কেমেৰা যদি ক'ব যাও দুইটা মডেলতে আপোনালোকে 8 মেগাপিক্সেল ফ্ৰন্ট কেমেৰা আপোনালোকে পাব ইয়াৰে যদি ডিসপ্লে সাইজ যদি ক'ব যাও বন্ধুসকল Realme ডিসপ্লে সাইজ হৈছে 6.6 ইঞ্চ ফুল HD প্লাস ডিসপ্লে এটো হল Realme আৰু Vivo যদি ডিসপ্লে সাইজ ক'ব যাও বন্ধুসকল 6.5 ওয়াট 51 ইঞ্চ HD প্লাস ডিসপ্লে গতিকে দুইটা আপোনালোকে AMOLED ডিসপ্লে নাপাব কিন্তু আপোনালোকে Realme টোত আপোনালোকে ফুল HD প্লাস ডিসপ্লে পাব আৰু বন্ধুসকল ইয়াৰে যদি মই ব্যাটাৰী ক'ব যাও দুইটা মডেলতে আপোনালোকে 5000 mAh ব্যাটাৰী পাব আৰু মই RAM কথা যদি ক'ব যাও দুইটা মডেলে আপোনালোকে 4GB and 64GB ভেৰিয়েন্টে পাব কিন্তু Vivo টোত আপোনালোকে 1GB আপডেট কৰি ল'ব পাৰিব কিন্তু Realme টো আপোনালোকে আপডেট কৰি ল'ব বন্ধুসকল নোৱাৰিব কিন্তু Realme আপোনালোকে 4GB and 64GB ভেৰিয়েন্ট 4GB and 128GB ভেৰিয়েন্ট আৰু 6GB and 128GB ভেৰিয়েন্ট পাব কিন্তু Vivo আপোনালোকে প্ৰেজেন্টত সিঙ্গেল ভেৰিয়েন্টে পাব বন্ধুসকল মই আপোনালোকক ইয়াৰে দাম দুটা ক'ব বিচাৰো Vivo টো যদি আপোনালোকে পাৰচেজ কৰে 13500 প্ৰাইস হ'ব এতিয়া আপোনালোকৰ আৰু বন্ধুসকল মোৰ পৰা পাৰচেজ কৰিব পাৰিব মোৰ পৰা পাৰচেজ কৰিলে এটো 13000 পাব আৰু Vivo টো এতিয়া প্ৰেজেন্টৰ প্ৰাইস চলিছে 4GB and 64GB ভেৰিয়েন্টটো 12000 rupees আপোনালোকে ফাইনান্সটো কৰিব পাৰিব যদি আপোনালোকে ফাইনান্স কৰিব বিচাৰে মোৰ লগত আপোনালোকে ফাইনান্সও কৰিব ফাইনান্স अवेलेबल আছে যদি আপুনি গুৱাহাটী হয় ফ্ৰী হোম ডেলিভাৰী বা 2 পৰা 3 ঘণ্টাৰ ভিতৰত আপোনালোকে ফ্ৰী হোম ডেলিভাৰী বন্ধুসকল পাই যাব লেফট হ্যান্ডত আছে মোৰ Vivo টো আৰু ৰাইট হ্যান্ডত আছে মোৰ Realme টো গতিকে বন্ধুসকল দুইটা মডেলে মোৰ ভাল লাগিছে পাৰ্সোনালি আপোনালোকৰ কমেন্ট বক্সত কমেন্ট কৰি জনাব আপোনালোকে কোনটো মডেল ইউজ কৰিছে আৰু Realme যদি মই ৰাইট হ্যান্ডত চাও বন্ধুসকল পাৱাৰ বাটনটো দেখা পাওঁ কিন্তু Vivo ঠিক তেনেধৰণে পাৱাৰ বাটনৰ হৈতে আপোনালোকে হয়তো দেখা পাইছে মই অলপ ওচৰৰ পৰা দেখাব চেষ্টা কৰিম পাৱাৰ বাটনটো আছে ইয়াতে আৰু ফিংগাৰপ্ৰিন্ট সেন্সৰ লগতে ভলিউম আপ এন্ড ভলিউম মাইনাৰ কিন্তু Realme প্ৰভাইড কৰা নাই দুইটা ব্যান্ডৰ সাইডতে ফ্ল্যাট হয় এনেকে আপোনালোকে এটা নাইস লুক এটা দেখাত যেন পায় আৰু মোৰ ভাল লাগে এই লুকসটো সকলোৱে পছন্দ কৰে কিয়নো এটা ফ্ল্যাটত বনাইছে আৰু থিকনেসটো যদি মই ক'ব যাওঁ বন্ধুসকল অকনমান Vivo টো কম যেন লাগে আৰু Realme টো বেছি যেন লাগে ফোনটো যদি বন্ধুসকল আমি তল সাইডে চাও তলত আমি দেখা পাওঁ প্ৰাইমাৰী স্পিকাৰ USB টাইপ C পইণ্ট প্ৰাইমাৰী মাইক 3.5 হেডফোন জেক দেখাত সেমি হয় বেক সাইডটো তল সাইডটো আৰু দুইটা আপোনালোকে টাইপ C ইউজ কৰিব পাৰে আৰু লেফট সাইডে যদি ফোনটো দেখা পাওঁ বন্ধুসকল ফোনটো আমি লেফট সাইডত Realme টো আমি দেখা পাইছো ভলিউম আপ এন্ড ভলিউম মাইনাস আৰু লগতে সিম ট্ৰেমৰ লগতে সিম ট্ৰে পইণ্টটো ইয়াতে আপোনালোকে দুখন সিম আৰু এখন মেমৰি কাৰ্ড ইউজ কৰিব পাৰিব আৰু Vivo টো ঠিক তেনেকৈ লেফট সাইডত Vivo টো একো প্ৰভাইড কৰা নাই লেফট সাইড ৰাইট সাইডে ভলিউম আপ এন্ড ভলিউম মাইনাস প্ৰভাইড কৰিছিল Vivo আৰু Realme লেফট সাইডে প্ৰভাইড কৰিছে ভলিউম আপ এন্ড ভলিউম মাইনাসৰ লগতে সিম ট্ৰে এখনো প্ৰভাইড কৰিছে কিন্তু Vivo সিম ট্ৰে প্ৰভাইড কৰিছে বন্ধুসকল হেডত গতিকে ফোনটোৰ বেসিক ডিটেইলছ এইখিনি বন্ধুসকল আৰু দাম দুটা মই আপোনালোকক জনাই দিছো অলৰেডি Vivo টো আপোনালোকে 13500 আৰু Realme টো 12000 আপোনালোকে পাৰচেজ কৰে লুক ওয়াইজ আপোনালোকে কোনটো পাৰ্সোনালি আপোনালোকৰ ভাল লাগিছে বন্ধুসকল আপোনালোকে জনাব মোৰ যদি অপিনিয়ন যদি ক'ব যাওঁ বন্ধুসকল মতে Realme C35 মডেলটো যেটো হয় এটো মোৰ পাৰ্সোনালি মোৰ ভাল লাগিছে গতিকে বন্ধুসকল আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাব আপোনালোকে কোনটো মডেল আপোনালোকৰ পাৰ্সোনালি ভাল লাগিছে আৰু কোনটো মডেল আপোনালোকে ইউজ কৰি আছে হেও বন্ধুসকল কমেন্ট বক্সত কমেন্ট কৰি পেলাই আপোনালোকে জনাব ঠিক আছে বন্ধুসকল মই ফোনটো সেটআপ কৰি লওঁ দুটাই সেটআপ কৰাৰ পিছতে কিছু ডিটেইলছ আপোনালোকক ক'বলৈ চেষ্টা কৰিম বেসিক ডিটেইলছ আছে আৰু চেষ্টা কৰি ভিডিওটো হেকলৈকে চাই থাকক যদিহে বন্ধুসকল এনে ধৰণে আপোনালোকে অসমীয়াত আনবক্সিং ভিডিও চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব আৰু বন্ধুসকলৰ মাজত শেয়াৰ কৰি দিব
বন্ধুসকল ফোনটো সেটআপ কৰাৰ পিছতে আমি হোম পেজটো ঠিক এনেদৰে দেখা পাওঁ আৰু আপোনালোকে মই যদি কেমেৰাৰ কথা যদি কওঁ আপোনালোকে দুইটাই মডেলৰ কেমেৰা 8 মেগাপিক্সেলে পাব কিন্তু ৰিয়েলমিটো 50 মেগাপিক্সেল কেমেৰা আপোনালোকে পাব আমি যদি ফোনটোত অলপ পিকচাৰ যদি ক্লিক কৰোঁ আপোনালোকে ৰিয়েলমি বেক কেমেৰাটো অলপ বেটাৰ পাব কিয়নো ইয়াতে 50 মেগাপিক্সেল ইউজ কৰা হৈছে গতিকে মই আপোনালোকক অকণমান ফটো লৈ পেলাই আপোনালোকক দেখাব চেষ্টা কৰিম কোনটো মডেলত অকণমান ভাল পিকচাৰ ক্লিয়াৰ হয় আপোনালোকে দেখা পাইছে মই ফাৰ্ষ্টতে আপোনালোকৰ ৰিয়েলমিটোতে এটা ফটো ক্লিক কৰি দেখাম আৰু সেই ফটো আপোনালোকে কেনেধৰণে দেখা পায় সেই চাব চেষ্টা কৰিব ৰিয়েলমি C35 যিটো পিকচাৰ কোৱালিটি হয় এইটো অলপ বেটাৰ পাইছোঁ মই আৰু ইয়াৰ পিছতে মই ফটো ক্লিক কৰিম বন্ধুসকল Vivo y21 এইটো এটা ফটোটো ক্লিক কৰাৰ লগতে আমি দেখা পাওঁ দুটাই মডেলৰ ফটো ক্লিক কৰি লৈছোঁ বন্ধুসকল আপোনালোকে চাওক দেখি পেলাই কেনে লাগিছে আপোনালোকে বেটাৰ পাব কিয়নো ৰিয়েলমিটো 50 মেগাপিক্সেল হয় আৰু ভিভোটো 13 মেগাপিক্সেল গতিকে ব্ৰেণ্ড ৱাইজ আপোনালোকৰ কোনটো মডেল ভাল লাগিছে আপোনালোকৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু হোম পেজটো ঠিক দেখাত আপোনালোকে এনেধৰণে মই অলৰেডি আপোনালোকক জনাইছোৱেই আৰু এবাৰ দেখাব চেষ্টা কৰি আপোনালোকৰ হোম পেজটো ৰাইট সাইডত আপোনালোকে ৰিয়েলমি C35 হোম পেজ আছে আৰু লেফ্ট সাইডত Vivo y21 হোম পেজ আছে গতিকে বন্ধুসকল এইখিনি বেছিক ডিটেইলছ আৰু সেটিংছত মই আৰু অকণমান চাম কি ডিটেইলছ আছে বন্ধুসকল সেটিংছ যদি অন কৰোঁ মই ইয়াতে এবাউট ফোনত যদি আমি যাব খোজোঁ দুইটাই ফোনৰ এবাউট ফোনত মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম কি আছে এবাউট ফোনত মই এবাউট ফোনটো বিচাৰি লওঁ তাৰপিছত আপোনালোকৰ এবাউট ফোনত কি আছে চাবলৈ চেষ্টা কৰিম এইটো ৰিয়েলমি হ'ল এইটো Vivo y21 বন্ধুসকল ইয়াতে আপোনালোকে হয়তো দেখা পাইছে ভিভো যিটো মডেল হয় ইয়াতে ৰেমটো আপোনাৰ 1GB আপডেট কৰিব পাৰিব আৰু 64GB ইণ্টাৰনেট ষ্ট'ৰ আছে আৰু এণ্ড্ৰইড ভাৰ্জন আছে 12 আৰু ঠিক তেনেকৈ ৰিয়েলমিও তেনেকৈ এণ্ড্ৰইড ভাৰ্জন 11 আছে আৰু মডেল নেমটো ইয়াতে লিখা আছে আৰু 4GB ৰেম হয় ইয়াতে আপোনালোকে আপডেট কৰিব নোৱাৰিব আৰু ইয়াতে 64GB ইণ্টাৰনেট ষ্ট'ৰ আছে গতিকে আপোনালোকে যদি ৰিয়েলমি C35ত যায় বন্ধুসকল আপোনালোকে ইয়াত 4GB 64GB আৰু 4GB 128GB আৰু 6GB 128GB আপোনালোকে পাৰ্চেছ কৰিব পাৰিব কিন্তু ভিভোটোত আপোনালোকে প্ৰেজেণ্টত ছিংগল মডেলেই আপোনালোকে পাব কিয়নো এইটো মডেল পুৰণা হৈ গৈছে 4GB 128GB মডেল এভেইলেবল আছিলে কিন্তু এই দুটা মডেল এতিয়া বন্ধ হৈ গৈছে গতিকে বন্ধুসকল আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক কোনটো মডেল আপোনালোকৰ পাৰ্চনেলি ভাল লাগিছে আৰু মোৰ অপিনিয়ন যদি ক'ব যাওঁ আপোনালোকে বন্ধুসকল ৰিয়েলমি C35টো মোৰ লুকছ ৱাইজ ভাল লাগিছে কিন্তু ব্ৰেণ্ড ৱাইজ যদি ক'ব যাওঁ আপোনালোকে Vivo y21 পাৰ্চেছ কৰক কিয়নো ৰিয়েলমি C35টো অলপমান হিটিং প্ৰব্লেম আহে মই যিহেতু চেল কৰি আছোঁ গতিকে মোৰ নিজৰ এক্সপিৰিয়েঞ্চ আছে সেই হিচাপত মই আপোনালোকক কৈছোঁ ৰিয়েলমি C35টো অকণমান আপোনালোকে প্ৰব্লেম পাব অকণমান ছফ্টৱেৰ প্ৰব্লেম আছে আৰু বেছি প্ৰব্লেম নিদিয়ে কিয়নো অলপমান হিটিং প্ৰব্লেম হয় ছফ্টৱেৰটো ছাৰ্ভিচ চেণ্টাৰত যায় ছফ্টৱেৰটো আপডেট কৰাৰ পিছতে এইটো প্ৰব্লেম ঠিক হৈ যায় গতিকে বন্ধুসকল আপোনালোকে কোনটো মডেল ইউজ কৰি আছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আজিলৈ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ পুৰণা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই